সকলোকে পুনতে অসমীয়া নৱবৰ্ষৰ লগতে ৰঙালী বিহুৰ ধুনীয়া ভৰা উলহ জনাইছোঁ আৰু খুব ভাল লাগিছে ইমান সুন্দৰ ৰাইজ বতৰে অকণমান আমনি কৰিছিলে অকণমান ভয়ো খাইছিলোঁ তথাপি আপোনালোক উপস্থিত হৈছেহি আমাৰ অনুষ্ঠানৰ বাবে আটাইকে ধন্যবাদ জনাইছোঁ আৰু লগতে বিশেষকৈ আপোনালোক সকলোৰে মৰমৰ পদ্ম হাজৰিকাদেৱ আপোনালোকৰ আটাইৰে শ্ৰদ্ধাৰ মৰমৰ আজি উপস্থিত আছে সেয়েহে তেখেতকো বিশেষভাৱে ধন্যবাদ জ্ঞাপন কৰিছোঁ এটা ডাঙৰ হাত চাপৰি হ'ব লাগে জামুগুৰিৰ কাৰণে ধন্যবাদ ধন্যবাদ অনুষ্ঠান আৰম্ভ কৰিবলৈ লৈছোঁ আজিৰ আমাৰ এই সংগীতানুষ্ঠানত আপোনালোক আটাইৰে সহায় সহযোগিতা কামনা কৰিছোঁ ধুনীয়া ল'ৰা দেখিবলৈ পাইছোঁৱে মই ইতিমধ্যে বহুত ধুনীয়া ল'ৰা আছে নিশ্চয় নিশ্চয় সকলোৰে বাবে যিমানখিনি পাৰোঁ গাবলৈ চেষ্টা কৰিম আজিৰ অনুষ্ঠানটিত আটাইৰে সহযোগিতা কামনা কৰিছোঁ অনুষ্ঠানৰ আৰম্ভণি কৰিছোঁ আমাৰ সকলোৰে শ্ৰদ্ধাৰ শিল্পী প্ৰতিমা পাণ্ডে বৰুৱাৰ এটি গীত হৰিবল শীৰ্ষক মই অকণমান নতুন ধৰণেৰে সজাই ফিউজন কৰি আগবঢ়াইছিলোঁ আৰু সেই গীতিক আপোনালোকে যথেষ্ট মৰম দিছিলে সেই গীতিৰে অনুষ্ঠান আৰম্ভ কৰিছোঁ ধন্যবাদ Thank you.
Thank you.